নিশ্চয়কৈ এই মুহূৰ্তত মই উপস্থিত আছোঁ যি ভৱানীপুৰ সত্ৰত আৰু যি গেৰুৱা বসন পিন্ধাৰ পিছত প্ৰথমবাৰৰ বাবে ভৱানীপুৰ সমষ্টিত পদাৰ্পণ কৰিছে ভৱানীপুৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক ফণী তালুকদাৰ আৰু ইতিমধ্যে তেওঁক যি সংগ দিছে মুখ্যমন্ত্ৰী ৰাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া যি বজালী জিলাৰ যি অভিভাৱক মন্ত্ৰী বিমল বৰা ডাঙৰীয়া আদি কেইবাগৰাকীও শীৰ্ষ বিজেপি নেতাই আচলতে দেখিবলৈ পাইছে এই মুহূৰ্তত তেওঁলোক আহি যি ভৱানীপুৰ সত্ৰত উপস্থিত হৈছে মই প্ৰথমতে তেওঁলোকৰ পৰা যি তেওঁলোকৰ মন্তব্য ল'বলৈ যত্ন কৰিম মই প্ৰথমতে যি প্ৰাক্তন বিধায়ক ফণী তালুকদাৰ ডাঙৰীয়া মই প্ৰথম তেওঁৰ মন্তব্য দাদা বিধায়ক পদ ত্যাগ কৰাৰ পিছত গেৰুৱা বসন পিন্ধাৰ পিছত আজি প্ৰথমবাৰৰ বাবে ভৱানীপুৰ সমষ্টিত আৰু যথেষ্ট বাইকেৰে দিলে এক আদৰণি জনাইছে কি জনাব আজি আদৰণিত মই আচলতে উৎসাহিত হৈছোঁ মই ভাগি পৰা নাই মোৰ সপোন আছিল ঐতিহাসিক খৰ্গেশ্বৰ তালুকদাৰৰ সমষ্টি ভৱানীপুৰ সত্ৰীয় সমষ্টি আৰু এই সমষ্টিত মই আজি বিজেপি পাৰ্টীত যোগদান কৰাৰ পিছত অতি আনন্দিত তাৰপিছত আনন্দিত মোক যে এনেকৈয়ে মানুহখিনি ইমান উৎসাহেৰে মোক আদৰণি জনাব মই ভবা নাছিলোঁ ভবাতকৈ বহুত বেছি দেখি মই উৎসাহিত আজি ভৱানীপুৰ সত্ৰত আহি উপস্থিত হৈছে আপুনি UDFৰ বিধায়ক আছিলে বিভিন্ন কথা কৈছিলে বিভিন্ন মন্তব্য জনাইছিলে এতিয়া কেনেকুৱা অনুভৱ আজি আচলতে মই গৌৰৱেৰে আহিছোঁ আজি মই গৌৰৱ পথ কৈছোঁ সত্ৰত মই উপস্থিত হ'বলৈ পাই কাৰণ খৰ্গেশ্বৰ তালুকৰ ঐতিহাসিক সমষ্টিৰ লগত আমাৰ বৰপেটা সত্ৰ ঐতিহাসিক সত্ৰ এই সত্ৰত মই আজি আঁঠু ল'বলৈ পাৰি মই আনন্দিত আৰু তেওঁলোকে মোক এনেকেই আজি সম্ভাষণ জনাম বুলি আহি মই উৎসাহিত হৈছোঁ তাৰ লগত মোৰ বৰাদেৱ আছে আমাৰ বিমল বৰা ডাঙৰীয়া আছে মই তেওঁৰ পৰা জানিব বিচাৰিম দাদা ভৱানীপুৰত উপনিৰ্বাচন আহি আছে আজি প্ৰথমবাৰৰ বাবে ফণী তালুকদাৰ ডাঙৰীয়া বিজেপিত যোগদান কৰাৰ পিছত আজি প্ৰথমবাৰ নিজ সমষ্টিত ভৰি দিছে কি জনাব এই হয় এই উপনিৰ্বাচন কেৱলমাত্ৰ এটা উন্নয়নৰ যাত্ৰাই নহয় আগন্তুক দিনবিলাকত বিগত দিন ধৰি ভৱানীপুৰবাসী ৰাইজে অধীৰ আগ্ৰহেৰে ৰৈ থকা এটা ৰাজনৈতিক পৰিৱৰ্তন কাৰণ এই ভৱানীপুৰৰ পবিত্ৰ মজিয়াৰ পৰাই অসমৰ অস্তিত্ব ৰক্ষাৰ কাৰণে খৰ্গেশ্বৰ তালুকদাৰে নিজৰ জীৱন আহুতি দিব লগা হৈছিল আৰু যিসকলৰ কাৰণে তেখেতৰ জীৱন আহুতি দিছিলে সেই তেখেতসকলক ৰক্ষণাবেক্ষণ দিয়া দলৰ পৰা ফণী তালুকদাৰ ডাঙৰীয়াই যোৱা বিধানসভা নিৰ্বাচনত নিৰ্বাচিত হৈছিলে গতিকে তেওঁ অনুতপ্ত হৈ আছিলে আৰু আজি তেওঁ উৎফুল্লিত হৈছে ভৱানীপুৰ বাসী ৰাইজ আজি এনেধৰণে উৎফুল্লিত হৈছে যে ৰাজনৈতিক যি চিন্তাৰে ভৱানীপুৰৰ পটভূমি তৈয়াৰ হৈছিলে সেই পটভূমি যেন পুনৰ প্ৰাসংগিকতাৰ দিশেৰে আগুৱাইছে গতিকে সেইকাৰণে আজি ভৱানীপুৰৰ ৰাইজ আজি উৎফুল্লিত হৈছে আজি তেখেতক এনেধৰণে আদৰি আনিছে মই ভাবোঁ এই যাত্ৰাই আগন্তুক দিনবিলাকত ভৱানীপুৰবাসীৰ আশা আকাংক্ষা সপোন এইসমূহক বাস্তৱতাৰ দিশেৰে লৈ যাবলৈ সক্ষম হ'ব আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আগন্তুক দিনত ভৱানীপুৰক এখন অসমৰ অন্যতম জাকত জিলিকা এটা সমষ্টিৰ ওপৰত গঢ় দিয়াৰ ইতিমধ্যে সেই দিশেৰে আগবাঢ়িছেই কাৰণ অসমত যিসমূহ এতিয়া উন্নয়নৰ কাম বাকী 126টাত ক'তো আৰম্ভ হোৱা নাই কেৱলমাত্ৰ ভৱানীপুৰত আৰম্ভ হৈছে গতিকে মই ভাবোঁ ভৱানীপুৰবাসীৰ ৰাইজৰ সহযোগত আগন্তুক দিনত ভৱানীপুৰে নতুন দিশেৰে গতি কৰিব জয়ন্ত মল্ল ডাঙৰীয়া আছে মই তেওঁৰ পৰা জানিব বিচাৰিম দাদা তিনিটাকৈ যি বিধানসভা নিৰ্বাচনত UDFএ দখল কৰিছিলে অসম আন্দোলনৰ প্ৰথম শ্ৰেণীত খৰ্গেশ্বৰ তালুকদাৰৰ সমষ্টি এইবাৰ যিহেতু উপনিৰ্বাচন আহি আছে আপোনালোকে কেনেধৰণৰ ৰণকৌশল লৈ আগবাঢ়িব চাওক ভৱানীপুৰ বাসীৰ কাৰণে এটা আনন্দৰ কথা যে খৰ্গেশ্বৰ তালুকদাৰৰ সমষ্টি ইমান দিন AIUDF দলে দখল কৰি আহিছিল আৰু এইটো ভৱানীপুৰবাসীৰ মানে স্বাভিমান থকা কোনো ভৱানীপুৰবাসীয়ে মানি ল'ব পৰা নাছিল হয়তো ভোটৰ সংখ্যাত বা বিভিন্ন কাৰণত সমষ্টিটো AIUDFৰ হাতলৈ গৈছিলে কিন্তু ভৱানীপুৰবাসীৰ যি স্বকীয়তা বা ভৱানীপুৰবাসীৰ যি জাতীয়তাবোধ এই কথাটোৱে মানি ল'ব পৰা নাছিল আৰু এইবাৰ সেইকাৰণে ফণী তালুকদাৰ ডাঙৰীয়াই ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰাৰ লগে লগে প্ৰতিজন সনাতনী সংস্কৃতিক বিশ্বাস কৰা মানুহ ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতিক বিশ্বাস কৰা মানুহ আমাৰ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শেৰে চলি থকা মানুহসকলে উৎসাহিত হৈছে যে হয় আজি ভৱানীপুৰত ভাৰতীয় জনতা পাৰ্টীৰ পতাকা উৰিব গতিকে সকলোৱে অতি আগ্ৰহেৰে আহিছে আৰু মোৰ বিশ্বাস যে শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ সমষ্টিৰ তেখেতৰ আত্মাই এইবাৰ শান্তি পাব যে হয় এইটো সমষ্টিত আজি ভাৰতীয় জনতা পাৰ্টীৰ পতাকা উৰিছে আৰু আমি বিশ্বাস ৰাখোঁ যে এইবাৰ ভৱানীপুৰবাসীয়ে প্ৰকৃত উন্নয়ন দেখিবলৈ পাব আৰু আমাৰ লক্ষ্য মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে ভৱানীপুৰ এটা উন্নয়নৰ দিশত আগবাঢ়িবৰ কাৰণে ফণী তালুকদাৰ ডাঙৰীয়া আমাৰ লগত আহিছে আৰু ফণী তালুকদাৰ ডাঙৰীয়াৰ নেতৃত্বত ভৱানীপুৰে এইবাৰ বহু উন্নয়ন দেখিব তাত কোনো
সন্দেহ করবলিয়া কৃষকে আসলে যে রণনীতি প্রস্তুত করেছে বিজেপি আর এই মুহূর্তে যে বিধায়কগাকী যে প্রাক্তন বিধায়কগাকী ইতিমধ্যে সম্বর্ধনা জানাব মই দেখাইছো সেই দৃশ্য আসলে এনে ধরনের আদরণি জানাইছে রাতুল শর্মা ডাঙরিয়া আছে মই তোর জানিব বিচারিম দাদা যেহেতু উপনির্বাচন আহি আছে আজি আসলে আপনাদের রণসিংহা বজালে নাকি বা কেন ধরনের কি হয় নিশ্চয়কই এইটা ভবানীপুরবাসীর কারণে অত্যন্ত আজি গৌরবর দিন আর বহুদিনিয়া অভাব ভবানীপুরবাসী রাইজর বহুদিনিয়া অভাব মনের আশা আকাঙ্ক্ষা পূরণত আজি সহায় হব বলে আমি ভাবিছো আর আজি যে আদরণীয় প্রমাণ করেছে যে অনাগত সময়ত ভবানীপুর সমষ্টি অসমের 126টা সমষ্টির প্রথম 5টা সমষ্টির ভিতরত অংশগ্রহণ করবলে সক্ষম হব নিশ্চয়কই দাদা আজি যথেষ্ট আসলে উৎফুল্লিত হয়ে পড়ছে যে সমর্থক সকল কি জানাব দাদা এই মুহূর্তে চক অসম আন্দোলনের সময় আমি ক্লাস সিক্সর ছাত্র আসিলো খরগেশ্বর তালুকদার যেটা শহীদ হয়েছিল বুকুত হাত নিয়েছিল আর এই খরগেশ্বর তালুকদার শহীদ হওয়া অঞ্চলত ইমান দিনে যাক আমি খেদিবর কারণে আন্দোলন করেছিলাম দখলত আসিল সেইটো আমার স্বাভিমান থাকা যিকোনো অসমীয়ার কেবল ভবানীপুরবাসী বলে নয় স্বাভিমান থাকা যিকোনো অসমীয়ার বুকুত ফুলে বিন্ধি আছিল আর এইবার সেই ফণী তালুকদার ডাঙরিয়া যেতিয়া আমার দললে আহিল আমি উষ্ম আদরণি জানাইছো তেখেতক আর আজি ইয়াত আহি কি ভাল লাগিছে যে ভবানীপুরের রাইজ ভবানীপুরের সেই স্বাভিমানী রাইজে আজি ফণী তালুকদারের ডাঙরিয়াক উষ্ম আদরণি জানাইছে ভারতীয় জনতা পার্টিক উষ্ম আদরণি জানাইছে যি আন্দোলনটক রাজনৈতিক দল হিসাবে কেবল মাত্র ভারতীয় জনতা পার্টিয়ে সমর্থন করেছিল আর সেই সময় অটল বিহারী বাজপেয়ী দেব লালকৃষ্ণ আদরণি দেবে এই আন্দোলনক সমর্থন করেছিল আর সেই দলের এজন সদস্য হিসাবে আজি উৎফুল্লিত হয়েছো ইমান দিনে বুকুত বিন্ধি থাকা কাঁইটডাল যেন ওলাই গেছে আর এটা আমি যেন সমগ্র অসমের ভবানীপুরের রাইজের লগতে সমগ্র অসমের স্বাভিমানী অসমীয়ায় যেন আমি উশাহ লো পারিম গৌরবেরে তার একটা মই আজি রূপরেখা ইয়াত দেখা পাইছো নিশ্চয়কই ধন্যবাদ জানাইছো এয়া হচ্ছে যে ভবানীপুরের যে ভবানীপুর সত্রর আসলে দৃশ্য মই দেখাইছো আর গেরুয়া বসন পিন্ধার পিছত প্রথমবারের বাবে যে সদ্য প্রাক্তন বিধায়ক ফণী তালুকদারে ইতিমধ্যে যে ভবানীপুর সমষ্টিত পদার্পণ করেছে আর এক বিশাল বাইক র্যালিতে আদরণি জানাই হয়েছিল আর এই মুহূর্তে মই দেখাইছো ভবানীপুর সত্রর দৃশ্য আসলে এনে ধরনের যে গায়ন বায়নে নাম প্রসঙ্গরে এনে যে সম্বর্ধনা জানাইছে এনে ধরনের আদরি আনাইছে এক আসলে যে দেখাইছো আসলে এক সুন্দর এক যে ভবানীপুর সত্রর এয়া হয়েছে দৃশ্য আর ভকত যে বৈষ্ণব যে ভকতসল আছে আসলে এনে ধরনের নাম প্রসঙ্গ করে এনে ধরনের আদরি আনিছে ফণী তালুকদারক আর ফণী তালুকদারক সঙ্গ দিছে মুখ্যমন্ত্রীর যে রাজনৈতিক সচিব জয়ন্ত মল্ল বরুয়া ডাঙরিয়া মন্ত্রী বিমল বরা জয়ন্ত দাস রাতুল শর্মা আজি কেবাগৰাকীও যে বিজেপির শীর্ষ নেতৃবৃন্দ ইতিমধ্যে সঙ্গ দিছে আর এক বিশাল বাইক র্যালিলে যে ভবানীপুর তালতলের যে বিশাল বাইক র্যালিলে আদরণি আনা হয়েছে আর এই মুহূর্তে যে সত্রর দৃশ্য আর সত্রের পুনে পুনে যায় যে গাটিত যে এক বিশাল জনসভার আয়োজন করা হয়েছে আর তার উপস্থিত হব যে আগন্তুক যে উপনির্বাচন ভবানীপুর সমষ্টির যে উপনির্বাচনত আসলে কেন ধরনের কি প্রভাব পেলায় বা কেন ধরনের আসলে যে বিজেপির যে রণনীতি যে ইউডিএফর যে তিনটাক যে আসলে টান তিনটাক আসলে নির্বাচনত ইউডিএফে দখল করেছিল ভবানীপুর সমষ্টি আর এই উপনির্বাচনত আসলে বিজেপিয়ে কেন ধরনের রণনীতি প্রস্তুত করে এই সমষ্টিটা পুনের বিজেপির দখলে আনবেন সেয়া হব লক্ষণীয়।